লংকাৰ 54 নং ৰাষ্ট্ৰীয় ঘাইপথত যোৱা সোমবাৰে সংঘটিত হয় এক পথ দুৰ্ঘটনা। জানিব পৰা মতে AS02T2960 নম্বৰ ইয়ন বাহনৰ সৈতে AS02C7497 নম্বৰ পালচাৰ বাইকৰ মুখামুখি সংঘৰ্ষৰ ফলতেই উক্ত পথ দুৰ্ঘটনাটো সংঘটিত হয়। এই দুৰ্ঘটনাত পালচাৰ বাইকৰ দুই আৰোহী গুৰুতৰভাৱে আহত হয়। পিছত স্থানীয় লোকৰ তৎপৰতাত আহতদ্বয়ক উদ্ধাৰ কৰি লংকা প্ৰাথমিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। অত্যাধিক বেগত বাহন চলোৱা আৰু নিয়মানুসাৰে নিজ পথে বাহন নচলোৱাৰ ফলত উক্ত দুৰ্ঘটনাটি সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। মানে মই তেলপৰাম বুলি পেট্ৰল পাম্পত আহি আছে, ডবল ইণ্ডিকেটৰ মাৰি এই মানে তাৰ আগতে এটা ট্ৰাক আছে, এই মানে এইটো কভাৰটেক কৰিব বুলি পুৰা স্পীডত আহি আছে। কি মানে কোন এই বাইকজন বাইক অঁ আহি পেলাই চিধা মোৰ গাড়ীটো সি তাৰ কণ্ডিশ্যন দেখি মই গম পাইছোঁ যে সি যি স্পীডত আহি আছে এইটো কভাৰটেক কৰিব নোৱাৰিব আৰু লাগি যাব পাৰে। মই একদম মোৰ গাড়ী চলো কৰি দিছোঁ, তেনেহ'লে সি আহি কাটিতো কাটোতে তাৰ আগৰ বাম্পাৰটো লাগি গ'ল, তাৰ মুখামুখি সংঘৰ্ষ হৈছে, মুখামুখি একদম সি হৈ গ'ল, আহি পেলাই লাগি পেলাই সি পৰি গ'ল। এই বাইকত মহিলা আছিল? মোৰ বাছত এজন তাৰ মাইকী মানুহ আছে, তাৰ গাড়ী কমচে কম 100 স্পীডত গ'ল। বুঝছো, এতিয়া মহিলাজনী অলপ বেছি আঘাত হৈছিল, তাৰ মহিলাজনী অকণমান দুখ পাইছে, চিকিৎসালয় লৈ গৈছে। আপোনাৰ কি হৈছে? মোৰতো একো নাই, আপুনিতো ঠিকে আছে, কাৰো ভিতৰত বহি আছে। লংকাৰ পৰা ইজ্জত সিং, ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ।